স্বাধীনতা দিবসৰ দিনটোত ব্যতিক্ৰমী প্ৰয়াস সমগ্ৰ দেশজুৰি আজি পালন কৰা হৈছে 78 সংখ্যক স্বাধীনতা দিবস স্বাধীনতা দিবসৰ দিনটোতেই নলবাৰী দীপ্তা গ্ৰাম্য উন্নয়ন সমিতিয়ে প্ৰকৃতি সেউজকৰণৰ ক্ষেত্ৰত ললে এক অভিনৱ পদক্ষেপ পুৱাই দীপ্তা সুৰাদি চকত পতাকা উত্তোলনৰ পিছতেই অঞ্চলটোৰ বিভিন্ন প্ৰান্তত বৃক্ষৰোপণৰ কাৰ্যসূচী ৰূপায়ণ কৰিলে সংগঠনটোৱে নতুনকৈ গঢ়লৈ উঠা এই গ্ৰাম্য সংগঠনটোৱে দীপ্তা সুৰাদি অঞ্চলত সময়ে সময়ে বিভিন্ন ধৰণৰ কাৰ্যকলাপ হাতত লয় স্বাধীনতা দিবসৰ দিনটোত প্ৰায় অৰ্ধশতাধিক গছপুলি ৰোপণৰ দিহা কৰে সংগঠনটোৱে আজি এই বৃক্ষৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে অঞ্চলটোৰ বিশিষ্ট সমাজকৰ্মী জিয়াউ ৰহমানে সংগঠনটোৰ এই প্ৰয়াসক আদৰণি জনাই ৰাইজে স্বাধীনতা দিবসৰ প্ৰাক মুহূৰ্তত আমাৰ দীপ্তা চকত দীপ্তা গ্ৰাম্য উন্নয়ন সমিতিৰ উদ্যোগত ইয়াত স্বাধীনতা দিবসৰ পতাকা উত্তোলন কাৰ্যসূচীৰ পিছতে তেখেতসকলে এটা সুন্দৰ বৃক্ষৰোপণ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু অনুৰূপ কাৰ্যসূচী তেখেতসকলে আগতেও লৈছে আৰু আজিও লৈছে আজি লোৱাটো আমি অতিকৈ আনন্দিত হৈছোঁ এইকাৰণে যে দেশৰ এটা সুন্দৰ মুহূৰ্তত আজি আনন্দময় মুহূৰ্তত দেশৰ স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি তেখেতসকলে বৃক্ষৰোপণ কৰিছে আৰু এই কাৰ্যসূচীটো লোৱাৰ কাৰণে আমি দীপ্তা সুৰাদি মাখৰীয়া এই অঞ্চলৰ ৰাইজৰ হৈ দীপ্তা গ্ৰাম্য উন্নয়ন সমিতিক আমি ধন্যবাদ জনাইছোঁ আৰু আমি তেখেতসকললৈ আহ্বান জনাইছোঁ অনাগত দিনতো যাতে তেখেতসকলে এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ কাৰ্যসূচী লৈ থাকে আৰু এই চেগতে আমি তেখেতসকলক ধন্যবাদ জনাইছোঁ।